বিধায়কৰ বিৰুদ্ধে বিধায়কৰ ক্ষোভ। এগৰাকী কংগ্ৰেছৰ আনগৰাকী এআইডিএফৰ, কিন্তু কিয়? সেইকাৰণে আমি বুজি পাই গৈছোঁ যে বিজেপিয়ে চুতুলেপিত কৰিছোঁ যাতে বিৰোধী ঐক্যটো নহয় আৰু আমি যাতে ৰাজ্যসভাত এগৰাকী প্ৰাৰ্থীক জিকাব নোৱাৰোঁ। কংগ্ৰেছ এআইডিএফৰ সম্পৰ্কত লাগিছে আউল, নিজৰ মাজতে যুঁজ বাগৰ, কেনেদৰে কৰিব সমষ্টি দখল? এইবাৰ কমলাক্ষ দে পুৰকায়স্থক বিজেপিৰ এজেণ্ট আখ্যা আমিনুল ইছলামৰ, তেওঁ বিজেপিৰ চুতুলেপিত কৰি আছে। কমলাক্ষ দে পুৰকায়স্থৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ আমিনুল ইছলামৰ, বিৰোধী শক্তি একত্ৰিত হোৱাত বাধা দিছে কমলাক্ষ দে পুৰকায়স্থই, কংগ্ৰেছ দলত এজেণ্ট হিচাপে কাম কৰি আছে কমলাক্ষই, বিজেপিৰ শ্ৰুতলিপি মতেহে চলিছে কমলাক্ষ। সকলো বিজেপি বিৰোধী দলে সন্মিলিতভাৱে এগৰাকী প্ৰাৰ্থীক ৰাজ্যসভাত জিকাই পঠিয়াম। সেই সময়ত তেওঁ এআইডিএফ দলক আক্ৰমণ কৰি যাতে আমাৰ বিৰোধী ঐক্য নহয় তাৰ কাৰণে যিটো তেওঁ অপচেষ্টাত লিপ্ত হৈছে আমি এইটো বুজি পাই গৈছোঁ যে তেওঁ বিজেপিৰ চুতলিপিত কৰি আছে। এইদৰে এইবাৰ আমিনুল ইছলামৰ বিষুদ্গাৰ কমলাক্ষ দে পুৰকায়স্থৰ বিৰুদ্ধে, কংগ্ৰেছৰ বিধায়ক কমলাক্ষ কটাক্ষ, ইফালে আকৌ বিৰোধী দলপতিৰ সৈতে মিত্ৰতাৰ অংক, কথাবোৰ যেন ক্ৰমাৎ পৰিণত হৈছে সাঁথৰলৈ। পূৰ্বৰ পৰাই এআইডিএফৰ বিৰুদ্ধে সৰব হৈ থকা কমলাক্ষ দে পুৰকায়স্থৰ প্ৰতিক্ৰিয়াও হ'ব লক্ষণীয়। যদি এইদৰে চলি থাকে কংগ্ৰেছ এআইডিএফৰ কথাৰ কটাকটি সংঘাত, তেনেহ'লে কিমান দূৰ সম্ভৱ নিৰ্বাচনলৈ মিত্ৰতা নে প্ৰাসংগিক হৈ পৰিব চেয়াৰমেনৰ কথাই? যে কংগ্ৰেছৰ গোটেইখিনি মানুহে বিৰোধী পক্ষৰ প্ৰাৰ্থীক ভোট দিবনে নাই, কেইবাজনো বিধায়ক আছে, ৰাতি এটা দুটা বজাত মুখ্যমন্ত্ৰীৰ লগত কথা হয়। ভিডিঅ' জাৰ্নেলিষ্ট মুনৰ সহযোগত হিৰকজ্যোতি ডেকাৰ ৰিপৰ্ট, ঈশান নিউজ।